দাদা জ্বলা মাত দেও এই পুৰেগৈ নে সেইটো খাই লওঁ তিতালো দেইপ খাব কাৰণে থ্ৰী হাণ্ড্ৰেড ন মজা লাগিছে চাওক লাইটিং ব্যৱস্থা চব আছে মানে থ্ৰী হাণ্ড্ৰেড ফকলেণ্ড কিহত গৈছে নতুন এটা ভিডিঅ' আপোনালোকক সকলোকে জনাইছোঁ স্বাগতম আৰু এতিয়া বাজিছে দিনৰ এটা ত্ৰিছ আৰু আজি দাদাৰ মোবাইলটো ভালকৈ যাম ফেঞ্চি বজাৰ আৰু ইয়াৰ মোবাইলটো কি হৈছে আপোনালোকে দেখুৱাইছে চব গ্ৰীণ লাইন হৈ গ'ল মানে কি হৈছে আৰু লেটুক বুলি মোবাইল চিমৰ যে ছিমৰ নেটৱৰ্ক নাইকিয়া হৈ গ'ল লিখিছে নহয় এইটো ৰ'ব দেখিগেণ্ড ছিমৰ নেটৱৰ্ক নাইকিয়া হৈ গ'ল লিখিছে নহয় ইমাৰজেঞ্চি কল হৈ আছে তো ইয়াৰ মানে এইটো কি হৈছে তেনেকৈ গম পোৱাকৈ নাই ত' দোকান দিলে গম পাম বোলকচোন যাওঁ আজিৰ ভিতৰত কি হ'ব লগোৱা হৈছে চালে সেইখন চালে গম পাই যাব আৰু দাদা মোৰ হাতকেইটা ধুইছে ময়ো মোৰ হাতকেইটা ধুই লওঁহে গাটো ধুই লওঁ গাটো ধুই পইচা ডাইৰেক্ট গাড়ীৰ ভিতৰত আপোনালোক লগ পাইছোঁ দেই ঠিক আছে অ'কে বাই আৰু ময়ো গা পা ধুই আহি গ'লোঁ গাড়ীৰ ভিতৰত আৰু গাড়ীৰ ভিতৰত দেখিছেনে ভিউটো আমি দেখিছোঁ আৰু এতিয়া আমি গৈ আছোঁ এতিয়া ক'ত জানেনে ফেন্সি বজাৰত আৰু এতিয়া দিনৰ বাজি আছে চাৰিটা আৰু ওলাওঁতে মেলোঁতে হৈ গ'ল আকৌ আমাৰ দেৰি ল'ৰাবিলাকো জানেই দেখোন তেল টেঙা চেন মাৰোঁতে চুলি ভনিয়াওতে দেৰি হয় সেইকাৰণে আমি গৈ আছোঁ এতিয়া অলপ দেৰিকৈ যেতিয়া বাজিছে দিনৰ চাৰে চাৰিটা আৰু ঘূৰি আহক মানে গধূলি হৈ যাব চাগে দাদা মোবাইলটো দি থৈ দিব পাৰোঁ বা লৈ আনিব পাৰোঁ আৰু দাদা মোবাইলটো ঠিক হয় নহয় একেবাৰে শেষতে ক'ব পাৰিম ঠিক আছে চাই থাকোঁ আজি ভিতৰতো মজা হ'বলৈ গৈ আছে আৰু গুৱাহাটীত ট্ৰেফিক জামৰ কি কথা ক'ম ট্ৰেফিক জামৰ মাজেৰে গৈ থাকোঁ এতিয়া বলক ঠিক আছে চালো পাৰ্কিং কৰি আহি গ'লোঁ আৰু ৰাস্তা মাজতে ৰাস্তা মানে মাজতে কাটি আছে চুলি দেখিছে নহয় আৰু ব'লক যাওঁতে দাদা মোবাইলটো দোকানলৈ ঠিক কৰাৰ কাৰণে আৰু আমি গৈ আছোঁ এতিয়া খোজকাঢ়ি দাদা আৰু মই ভিনদেউ আহি আছোঁ আৰু ৰাস্তাতে দেখিছেনে কি ধুনীয়া ধুনীয়া বস্তু উলিয়াই থৈ দিয়ে সৰু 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 ল'ৰাবিলাকে খেলা ধূলা আৰু এইবিলাক দোকানলৈ পাই গ'লোহি আৰু দাদা মোবাইলটো দোকানত দিয়া আকৌ আমি আহি গ'লো ফুৰিবৰ কাৰণে কাৰণ দাদা মোবাইল অকণমান ঠিক কৰাবলৈ সময় লাগিবতো সেইকাৰণে ভিনদেউক গাড়ীত থৈ বা আৰু মই দাদা তিনিটা আহি গ'লোঁ অকণমান বজাৰ ফুৰিবৰ কাৰণে আৰু ক'ত বজাৰত সোমাওঁ আপোনালোকে চাই থাককচোন ঠিক আছেনে দেই অঁ আমি আহি আহি দেখিলোঁ দেখোন মানুহৰ মাজত পাই গ'লহি হাও এই কি এইগিলাখানিয়ে বুলি ক'ব লাগিব গুৱাহাটী ভাষাত আৰু দেখিছে নহয় মানুহ মানে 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 কি ক'ম আৰু ৰাস্তাৰ মাজতে দেখিছে নহয় কাপোৰ কানি উলিয়াই থৈ দিছে আৰু নিজৰ ইচ্ছাৰ মতে চাই পিনে লৈ যাব পাৰে আৰু আৰু বলকচোন আমি তাকলৈ গৈ আছোঁ চাই থাকক দেই আৰু এইফালে দেখিছে কাপোৰ দোকান বোৱা কি ধুনীয়া লাইটিং ব্যৱস্থা কৰি থৈ দিছে আৰু দিনৰ এতিয়া ৰাতি বাজিছে এতিয়া চাৰে সাতটা আৰু চাৰে সাতটা বজাতো ৰাতি আমাৰ ইয়াত যেনেকে চিলাপথাৰ ছটা বজাত যেনেকে মানুহ থাকে সেনেকেই মানুহ এতিয়াও আছে আৰু ধুনীয়া নাজাৰত আহি গ'লো দোকানৰ ভিতৰত দেই আৰু কি ল'ব আহিছো চাই থাককচোন আৰু আমি আহি গলো দেখিছেনে বেগৰ দোকান ইয়াত মানে বহুত ধৰণৰ ধুনীয়া বিয়াক থাকে আৰু এইফালে চিপছ খোৱা মানে চিপ্ছ খাই আছে আমি দোকানলৈ যাওঁ মানে দোকানলৈ গৈ আছোঁ আৰু বেগ চাওকচোন অ' মাই গ'ল ছোৱালীয়ে ক'ল চাই লওক বেগ কি ধুনীয়া ধুনীয়া ডায়মণ্ডৰ বেগ ৱা বোলে দেখিছেনে কি ধুনীয়া ধুনীয়া বেগ আছে আৰু দাদাক কৈছোঁ ছোৱালীৰ মাজত ছোৱালী দোকানত কি লাগে তোক কৈছোঁ আৰু মোৰ কি লাগে এইটো চাওক এইটো মই ময়ো ভিডিঅ' কৰিবলৈ এৰা নাই কিন্তু দেই মানুহৰ মাজত আৰু এইয়া দেখিছানে কি ধুনীয়া ধুনীয়া বস্তু আছে অ' মাই গ' ছোৱালী অকল ক'ত আছা তোমালোকে আহি যোৱা এই দোকানলৈ হে বেগ দেখিছা নাই কি ধুনীয়া ধুনীয়া বেগ আছে আৰু এইবিলাক দেখিছে মণিহাৰী বস্তুও আছে বাৰু আৰু এইবিলাক এই মানে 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 আৰু দাদাক দেখুৱাইছোঁ দাদাই কৈছে অ কি লাগে ইয়াৰ ছোৱালী দোকানত আহি গৈছোঁ আৰু আৰু ময়ো মানে আৰু আইনা দেখিলে অকল নিজৰ চাইহেটোৱে চাই থ'বা সৰু ল'ৰা খেলা বস্তু আছে অ' ভাই কি মৰমলগা ফটো লগা বুলি কৈছে ফটো দুকুমেণ্ট মানে মাৰি ললোঁ আৰু ল'ব নলওঁ আৰু দেই কি মজা লাগিছে দেখিছে আৰু তলতো আছে আৰু থ্ৰী হাণ্ড্ৰেড ন মজা লাগিছে চাওক লাইটিং ব্যৱস্থা চব আছে মানে থ্ৰী হাণ্ড্ৰেড এই ফকলেণ্ড কি হ'ল কিমান বুলি কৈছে টু নাইণ্টি এইবিলাক চব এনেকৈ নেকি একে সমান একদম দেখি লা লাগিছে কিন্তু নলওঁ চাই আছো দেখিছেনে মজা লাগিছে আৰু এইবিলাক অৰিজিনেল আৰু বৰ বেছি ভাল লাগিছে ইটিউবটো কিহত নহ'লে ভাড়া মাৰিব পিন্ধি আৰু আমি ওলাই দিলোঁ বজাৰৰ পৰা এইবিলাক দেখিছেনে মন হেৰি বস্তু মানে এইফালৰ পৰা এইফালে অকল ল'ৰা মানুহৰ একো কাম নাই ছোৱালী মানুহ কেনেকৈ মানে ছোৱালীবিলাক লৈ আনো গিফ্ট দিবৰ কাৰণে নহয় জানো এইবিলাক মণি হেৰি বস্তু অকল ছোৱালী আৰু ল'ৰাবিলাকে এনেই আৰু ল'ৰাবিলাক ছোৱালীবিলাকক ইমপ্ৰেছ কৰিবৰ কাৰণে এইখন বজাৰলৈ লৈ আনিব আৰু এইবিলাকেই চাদৰ এইবিলাক কাপোৰ দোকান মেখেলাৰ চাদৰ একদম মহিলা মানুহ ইয়াত আহিবলৈ কিন্তু ধুনীয়া আছে আহি যাব পাৰে ন হয় নাই ফেঞ্চি বজাৰ হা একদম ফেঞ্চি বজাৰ মহিলাবিলাক কি গৈ আছে যদি আহি যাওঁ ফেঞ্চি বজাৰলৈ পাণবজাৰৰ পুলিচ থানা পাণ পাণবজাৰ কি গাড়ী থানা এতিয়া ঘৰলৈ যাওঁ দেই আৰু আমাৰো যাত্ৰা আৰম্ভ হৈ গ'ল ঘৰলৈ যোৱা আৰু বলক এতিয়া ঘৰলৈ যাওঁ ৰাস্তাত যদি কিবা খাব পাওঁ খাই দিম যদি নাখাওঁ ঘৰলৈ যাম আৰু সেই আৰু কৈছিলোঁহে আমি খাব হৈ গ'লোঁ পানী পুৰি আৰু পানী পুৰি কাৰ কাৰ বেষ্ট দেই মোৰ কিন্তু বহুত মজা পানীপুৰি বেষ্ট আৰু মোৰ বেষ্ট দেই মানে পানীপুৰি বুলি ক'লে মই ৰখি থাকিব নোৱাৰোঁ পানীপুৰি য'তেই থাকে মই তাতে খাই দিওঁ আৰু আপোনালোকেও ফেভৰেট হয়নে নহয় কমেণ্ট এটা কৰি জনাই দিব তেতিয়া গম পাম কাৰ কাৰ ফেভৰেট নহয় জানো আৰু পানীপুৰিও খাই লওঁ বেছি দেৰি নকৰোঁ ঠিক আছে আৰু কি কি খাওঁ দেখুৱাই থাকিম অ'কে দেই দাদা জ্বলা মাত দে অ' এই পুৰেগা নে সেইটো খাই লওঁ তেতিয়াহ'লে দেই আৰু আমি সেই গ'লো চিকেন পকোৰা খাবৰ কাৰণে দেখিছেনে চিকেন পকোৰা পেক কৰাই লৈছোঁ আৰু পেক কৰাই লৈছোঁ মানে এতিয়া নাখাওঁ ৰাস্তা ৰখি নাখাওঁ ঘৰত গৈ খামগৈ চাগৈ আৰু খোৱাটো দেখাব নোৱাৰিম এই মানে আৰু কিমান ভিডিঅ' কৰি থাকিম মানুহৰ মাজত লাজো লাগে নহয় জানো বোলে পূৰা চেলিব্ৰিটি মানুহ বোলে তেতিয়া বেলেগ কথা নহয় জানো ভাইজিয়ে ইয়াত ল'ব লৈছে পাস্তা সোৱাদ হয় নে নহয় পাস্তা সোৱাদ ল'ব এতিয়া আমাৰ ভাই আজি আৰু এইফালে আমাৰ দাদাৰ কাৰণে বনি আছে পাস্তা ঠিক আছে হা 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 ভাই আজি পুৰা কিয়া ষ্টাইল চে বনাৰ হাঁহ ষ্টাইল দেখিব তাত আচ্ছা লাগে মেনেকো আৰু ভাইলাই আহি গ'ল পাস্তা ত' পাস্তাটো এবাৰ টেষ্ট কৰি দিয়া থব নাইছে লাজতে থ'ব নোৱাৰিছে কেনেকুৱা মজা নাই মজা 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 আৰু পাস্তাখিনি দেখি মই ৰখি থাকিব নোৱাৰি দাদাৰ পৰা এক চামুচ এটা লৈ খায়েই দিলোঁ আৰু বৌ ভাই ক'ত কি যে হোৱাত কৈছোঁ নহয় খাই লওঁ তেতিয়াহ'লে ময়ো আৰু আমি খাই বৈ এতিয়া ঘৰলৈ বুলি ওলাই ল'লোঁ দেখিছে নহয় এইটো ভাই যি আৰু আমিও এতিয়া ঘৰলৈ যাওঁ নহয় জানো কাৰণ বহুত দেৰি হৈ গ'ল এতিয়া ৰাতি নটা বাজি গ'ল গম পাইছেনে আৰু আমি গাড়ীত বহি ল'লোঁ আৰু এতিয়া ঘৰলৈ বুলি যাওঁ আৰু বহুত গধূলি হৈ গ'ল আৰু দাদা মোবাইলটো দি থৈ আহিলোঁ কাইলৈ লৈ যাব বুলি কৈছে ঠিক আছে বোলক এতিয়া ঘৰ ৰুমলৈকে যাওঁ আৰু আৰু ৰুমত গৈ শুই থাকিমগৈ আজি ভিডিঅ'টো ইমান দৰে যদি ভিডিঅ'টো যায় ভাল পালে লাইক কৰিব যদি ভিডিঅ'টো যায় ছাবস্ক্ৰাইব কৰিব আজিলৈ বাই বাই আজি গাড়ী ভিডিঅ'তে ভিডিঅ'টো সমাপ্ত কৰিছোঁ ঠিক আছে সেই গোল গাপ্পা খানেগিলিয়ে বৰা এক বাতি দি যি বাতি এটা লৈ ল'লোঁ আৰু মূৰত ফুৰি বাতি কৰিব লাগিলে দেখোন